যে একচুয়ালি যদি তোমালোকে পাস মার্ক বা সেবাৰ নোটিফিকেশন খিনি ভালকৈ এনালাইজ কৰা তেনেহলে কিন্তু এটা ডাঙৰ কনফিউজন ফসাই আছে একচুয়ালি পাস মার্ক নো কাক কয় পাস কেতিয়া কৰাই দিয়ে ষ্টুডেন্টক এতিয়া তোমালোকে যদি পাসিং মার্কটো চোৱা সেপাৰেট কে পাস কৰিব লাগিব 90 তোমালোকে সেপাৰেট কে থিওৰি পাৰ্টত সেপাৰেট কে পাস কৰিব লাগিব যে পাস মার্কটো কিমান দিয়া আছে 27 দিয়া আছে দেখিছানে পাস মার্ক সবতে কি আছে 27 আছে তো সেই কাৰণে 27 পাস মার্ক এটা হৈ আছে যে স্যার তেনেহলে আপুনি এটো কি ক'লে যে 56 পালে মই ফেল হম 90 ৰ ভিতৰত 56 পাইছো তথাপি মই ফেল হম হেল্ল পোৱালিহত এডুৱেডৰ আৰু এটা গুৰুত্বপূৰ্ণ ভিডিঅ লৈ সকলোকে স্বাগতম এটা বহুত ডাঙৰ কনফিউজন সকলো ষ্টুডেন্টছৰ মাজত চলি আছে আমাৰ আগৰ ভিডিঅ কেটাৰ কমেন্ট সেকশন যেতিয়া আমি চাইছো এই 5 মাৰ্কক লৈ পেলাই এটা ডাঙৰ কনফিউজন চলি আছে এতিয়া কথাটো কি হয় ইয়াতে যে একচুয়ালি যদি তোমালোকে পাস মার্ক বা সেবাৰ নোটিফিকেশন খিনি ভালকৈ এনালাইজ কৰা তেনেহলে কিন্তু এটা ডাঙৰ কনফিউজন ফসাই আছে কনফিউজনটো এনেকুৱা যে তোমালোকে যদি 90 ৰ ভিতৰত 56 পাই যোৱা তোমালোকে ফেল হ'ব পাৰা কিন্তু আনহাতে তোমালোকে যদি 90 ৰ ভিতৰত 27 পাই যোৱা তোমালোকে পাস হ'ব পাৰা এটো এটা কনফিউজিং নহয় নে এটা একচুয়ালি নো কি হৈছে আমি তাৰ ভিতৰত ঘুমাও ভিডিওটো বেছি দীঘল নকৰো কিন্তু বহুত ইম্পৰ্টেন্ট ভিডিও গটকে সকলোৱে হেখলকে ভিডিওটো চাবা এটা সোৱা একচুয়ালি পাস মার্ক নো কাক কয় পাস কেতিয়া কৰাই দিয়ে ষ্টুডেন্টক তাৰ নিয়মটো আমি সকলোৱে জানা ভাল এখন সেবাৰ এখন নোটিফিকেশন হয় তো এখন তুমি পঢ়িলে গম পাবা যে the pass mark shall be what 30% of the total marks 30% this is very important দেখিছা যদি সাবজেক্টটো যদি প্র্যাকটিক্যাল নাই তাৰ মানে 100 মার্কসৰ যদি পৰীক্ষা তেনে হলে 30% মানে কি 30 মার্কস হয় নহয় এটা দেখাই দিব লাগিব নেকি কি হ'ব 30% of যদি 100 মার্কসৰ যদি তোমালোকে পৰীক্ষা দিয়া তেনে হলে পাস মার্ক কিমান হ'ব তে 30 হৈছে তোমাৰ পাসিং মার্ক 30 পালে তুমি পাস কৰি যাবা আৰামছে হয়নে আচ্ছা এটা তোমালোকৰ কি হয় ষ্টুডেন্টছৰ মাজত কনফিউজনটো কৰ পৰা আৰম্ভ হৈ গৈছে তোমালোকে জানে যে তোমালোকৰ 100 মার্কসৰ পৰীক্ষাবোৰৰ ম্যাক্সিমাম কেনেকুৱা হয় জানানে 90 তোমালোকৰ থিওৰি হৈ আছে আৰু 10 তোমালোকৰ ইন্টাৰনেল অ্যাসেসমেন্ট হৈ আছে হয়নে তাৰ পিছত আকৌ কি হৈছে 90 মার্কসত আকৌ কি সোমাই গৈছে এটা পাৰ্ট এমসিকিউ সোমাই গৈছে আৰু এটা পাৰ্ট তোমালোকৰ ৰিটেন সোমাই গৈছে বা থিওৰি সোমাই গৈছে হয়নে তো ইয়াতেও 45 আৰু ইয়াতেও 45 ওকে এতিয়া তোমালোকে যদি পাসিং মার্কটো চোৱা সেপাৰেট কে পাস কৰিব লাগিব 90 তোমালোকে সেপাৰেট কে থিওৰি পাৰ্টত সেপাৰেট কে পাস কৰিব লাগিব ইন্টাৰনেলত আকৌ সেপাৰেট কে পাস কৰিব লাগিব এতিয়া তোমালোকে ইয়াত চোৱা 30 মই কালাৰটো চেঞ্জ কৰি দিও তো তোমালোকৰ যদি 30% অফ 90 মার্কস লোৱা তেনে হলে এটা 27 আহে তো 27 পাসিং মার্ক হৈছে পাসিং মার্ক 27 সেই কাৰণে কি হৈছে সেই কাৰণে তোমালোকে কোৱেশ্চন পেপাৰবোৰ দেখিছা যে পাস মার্কটো কিমান দিয়া আছে 27 দিয়া আছে দেখিছানে পাস মার্ক সবতে কি আছে 27 আছে তো সেই কাৰণে 27 পাস মার্ক এটা হৈ আছে বুজিছানে কিছুমান ষ্টুডেন্টে কৈ আছে স্যার 26 পাব লাগিব 13 বুজাই আছে গুটেখিনি কথা বুজাই আছে তো 27 টো বুজি পালা 30% কৰিলে 90 মার্কস আৰু 30% ইজ 27 ক্লিয়াৰ সকলোৰে ক্লিয়াৰ হৈছে এতিয়া কি হৈছে এতিয়া আমাৰ তাত আৰু এখন নোটিফিকেশন আছে এইখন সেবাই নিজৰ মার্কস ডিস্ট্ৰিবিউশনটো বুজাই দিছিলে এইখনত কেনেকে বুজাই দিছিলে সোৱা তোমালোকৰ আমি সাবজেক্ট দুটামান ধৰিলে তোমালোকে এক্সাম্পল বুজি পাই যাবা সাপোজ ইংলিশৰ থিওৰি 90 হয় নে 90 হয় অ্যাসেসমেন্ট 10 হয় মানে পাস মার্ক কেনেকুৱা সোৱা 13 4 কি দেখিছা 13 4 মানে এমসিকিউ তো 13 থিওৰি তো 13 বুজি পাইছা লিখি দিছো সুবিধাৰ কাৰণে সকলোকে লিখি দিছো কি হ'ব তাৰ মানে এমসিকিউ তো তুমি পাব লাগিব 13 আৰু ৰিটেন যোনটো থিওৰি পাৰ্ট আছে ৰিটেন পাৰ্টটো তাতো তুমি পাব লাগিব 13 আচ্ছা এতিয়া এইটো টোটালটো 26 এ হল হয়নে নহয় 90 মার্কসৰ থিওৰিত 26 এ পাস মার্ক আহিলে কিন্তু সেবাৰ আৰু এখন নোটিফিকেশনত আকৌ 27 তো এইটো এটা ডাঙৰ কনফিউজন এটা হৈ আছে যে স্যার 26 পালে পাস নে 27 পালে পাস গতিকে আমাৰ ধাৰণাটো এনেকুৱা যে যদি তোমালোকে কোনোবাই 26 পাইছা তোমালোকক পাস কৰাই পেলে 27 28 তোমালোকক দি দিব গ্ৰেস মার্ক বুজি পাইছা নে সবে এইটো এই কনফিউজনটো হৈ আছে বেসিক্যালি তো সেবাৰে দুখন বেলেগ নোটিফিকেশনত এই মার্কিংটো অলপ বেলেগ আহিছে হয়নে আৰু এটা বস্তু তোমালোকে দেখিবা যে ইন্টাৰনেল অ্যাসেসমেন্টত 4 দেখিছা ইন্টাৰনেল অ্যাসেসমেন্টত 4 গতিকে আমি যদি এইটো যদি ইয়াতে যোগ কৰি দিও তেনে হলে 30 পাস মার্ক আহি আছে আউট অফ 100 বুজি পালা নে এতিয়া সবে বুজি পালা নে এতিয়া 30 পাস মার্ক আহি আছে আউট অফ 100 এমসিকিউ 13 থিওৰি 13 তোমালোকে সব বাকি সাবজেক্টটো এইটোৱে কথা হৈছে সোৱা যত এমসিকিউ আছে সোৱা জেনাৰেল সায়েন্সত সোৱা 13 4 ম্যাথছত সোৱা 13 4 দেখিছানে সোশ্যাল সায়েন্সত 13 4 বুজি পাইছা সবে এতিয়া গম পাইছা আৰু সেইটো এটা আমি কম যে সেবা ফালৰ পৰা কোৱেশ্চন পেপাৰত এটা সৰু ভুল হৈ গৈছে ভুলটো কি আছিল যে পেপাৰ কেখনত এনেকে 27 বুলি দি দিছে একচুয়ালি এনেকে কমপ্লিট লিখিব নালাগিছিল এমসিকিউ এটা সেপাৰেট পাৰ্ট হ'ব লাগিছিল ৰিটেন পাৰ্টটো সেপাৰেট হ'ব লাগিছিল 13 হেনেকুৱা হ'ব লাগিছিল এতিয়া আহো আমাৰ মেইন কথাটো মানে কি জানানে এই কথাটো লৈকে যে স্যার তেনে হলে আপনি এটো কি ক'লে যে 56 পালে মই ফেল হম 90 ৰ ভিতৰত 56 পাইছো তথাপি মই ফেল হম আৰু 90 ৰ ভিতৰত মাত্ৰ 27 পালে তথাপি মই পাস হম এই ক্যালকুলেশনটো তোমালোকক মই বুজাই দিছো চাবা এই ক্যালকুলেশনটো সকলোৱে চোৱা কি হ'ব এটা তুমি নিজে বাছি ভালকে চোৱা তুমি ধৰি লোৱা এমসিকিউ তুমি পালা 12 পাব কিমান লাগিছিল
পাব লাগিছিলে 13 হে আছিলে পাসিং তো তুমি ইয়াত 12 পালা নাই গটিকে তুমি ফেল লাগিলে তুমি থিওৰিত 40 এ পোৱা ইয়াতে তুমি পাস হৈছা এইখনত তুমি পাস হৈছা কিন্তু এইখনত তুমি ফেল হৈ থাকিলা এইখনত তুমি ফেল হৈ থাকিলা গটিকে তোমাৰ টোটাল 52 কিন্তু তুমি ফেল তুমি 90 ৰ ভিতৰত 52 পাইছা কিন্তু তুমি ফেল আৰু এটা एग्जांपल চোৱা মেবি তোমাৰ এমসিকিউ বিৰাট ভাল হৈছে তুমি এবাৰ ইয়াতে পাস কৰি গলা তুমি চোৱা তুমি এবাৰ ইয়াতে পাস কৰি গলা ইয়াতে তুমি পাস কৰি গলা কিন্তু এইখনত তোমাৰ 13 হে পাস মাৰ্ক হয় তো তুমি এইখনত কি হলা তুমি এইখনত এবাৰ ফেল হৈ গলা বুজি পালা নে বুজি পালা সকলো তুমি এইখনত এবাৰ ফেল হৈ গলা তো মানে এবাৰ তুমি এমসিকিউত ফেল হলা এবাৰ তুমি থিওৰিত ফেল হৈছা টোটালটো এবাৰ কিন্তু 50 তথাপি কিন্তু তুমি ফেলে হবা বুজি পালা নে দুইখনত সেপাৰেট কে পাস কৰিব লাগিব তাৰ মিনিং এ হৈছে ওকে কিন্তু এফালে চোৱা তলৰ एग्जांपलটো চোৱা তুমি এমসিকিউটো ধুনিয়াকে 13 পাই গলা তুমি এমসিকিউটো ধুনিয়াকে 13 পাই গলা তুমি থিওৰিটো 13 পাই গলা তোমাৰ টোটাল হল 26 কিন্তু তুমি পাস কিয় পাস হৈছা কাৰণ তুমি ইয়াতো পাস হৈছা আৰু তুমি ইয়াতো পাস বুজি পালা পালা এইটো एग्जांपल চোৱা 14 পাইছা কিন্তু পাস কৰিছা না 13 হে পাস মাৰ্ক হয় 13 তকে বেছি পাইছা টোটাল পাইছা 28 গতিকে তুমি পাস তো এইটোৱে আছিল আমাৰ পাস মাৰ্কৰ কনফিউজন আই হোপ এই ভিডিওটোৰ জৰিয়তে সকলোৱে এই বস্তুটো সকলোৰে এই কনফিউজনটো ক্লিয়াৰ হৈ গৈছে সকলোৰে এই কনসেপ্টটো ক্লিয়াৰ হৈ গৈছে বুজি পাইছা যদি ভিডিওটো চাই যদি কিবা নতুন কথা শিকিলা বা কনফিউজন যদি ক্লিয়াৰ হৈছে সকলোৱে লাইক কৰিবা সকলোৱে সাবস্ক্ৰাইব কৰিবা আৰু নিজৰ ফ্ৰেণ্ডৰ মাজত শেয়াৰ কৰিবা যোনে এই কনফিউজনটো ফেস কৰি আছে ৰাইট তো গতিকে ইট ইজ ভেৰি ইম্পৰ্টেন্ট যে তোমালোকে এমসিকিউ থিওৰি ইন্টাৰনেল সকলোতে সেপাৰেট কে পাস কৰা ভিডিওটো আকৌ এবাৰ ষ্টাৰ্টিংৰ পৰা চাই লবা নোটিছ কেখন পঢ়ি লবা